হেল্ল' এভ্ৰিৱান মই প্ৰিয়মী গগৈ মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পৰীক্ষাত প্ৰায়ে আহি থকা এখন ৰচনা আৰু সেয়া হৈছে ধান খেতি গতিকে বলকচোন আমি ধান খেতিৰ বিষয়ে কিছু কথা জানো আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ খেতি আৰম্ভণি কথাতেই কয় যাৰ নাই ধান তাৰ নাই মান বুলি এতেকে ধান আমাৰ বাবে কিমান প্ৰয়োজনীয় এই কথা সহজে বুজিব পাৰি ধান এবিধ তৃণজাতীয় উদ্ভিদ তৃণজাতীয় সকলোবোৰ উদ্ভিদৰ ভিতৰত ধানেই আমাৰ বেছি উপকাৰী ধান গছ আৰু গুটি ধানক পবিত্ৰ বস্তু বুলি জ্ঞান কৰা হয় কোনো কোনো ধৰ্মীয় আচাৰ অনুষ্ঠানত গুটি ধান বা ধানৰ ঠোকৰ ব্যৱহাৰ কৰা দেখা যায় ধানৰ পৰা চাউল আৰু চাউলৰ পৰা ভাত হয় জাতি জাত অনুপাতে ধান গছ ওখ আৰু চাপৰ হয় সাধাৰণতে আমাৰ দেশত ধান গছ এক ডেৰ মিটাৰমান ওখ হয় গা গছৰ গাঁঠিৰ মাজৰ অংশ ফোপোলা এই গাঁঠিসমূহৰ পৰাই ধান গছৰ পাত ওলায় পাতবোৰ দীঘলীয়া প্ৰকাৰ ধান নানা প্ৰকাৰৰ আছে সেইদৰে খেতি কৰা প্ৰণালীও ভিন ভিন আমাৰ দেশত সাধাৰণতে কৰা ধান খেতিকেইবিধ হ'ল এক নম্বৰ আহু দুই নম্বৰ শালি তিনি নম্বৰ বাও আৰু চাৰি নম্বৰ বড়োধানৰ খেতি আহু খেতি কৰিবলৈ শুকান আৰু সাৰুৱা মাটি লাগে মাজে সময়ে বৰষুণ পালে খেতি ভাল হয় আহু ধান মাঘ ফাগুণ মাহৰ পৰা বহাগ মাহলৈকে মাটি ধূলিয়ৰি কৰি সিঁচিব পাৰি আহাৰ শাওণৰ ভিতৰত এই ধান চপোৱা হয় আগতীয়া আহুধান জেঠ মাহৰ পৰাও চপাব পাৰি শালি খেতি কৰিবলৈ প্ৰথম কঠীয়া পাৰি ল'ব লাগে কঠিয়াবোৰ ওখ হ'লে মাটি বোকা কৰি সেইবোৰ গোচ গোচকৈ ৰোৱা হয় সাধাৰণতে আহাৰ শাওন আৰু ভাদ মাহত এই ধান ৰোৱা হয় আঘোণ পুহ মাহত এই ধান চপাবৰ হয় ই বহুবিধৰ আছে ঠাই বিশেষে সেইবোৰৰ নামো বেলেগ বেলেগ বাওঁ ধানো আহু ধানৰ দৰে বহাগ জেঠতে শুকান মাটি চাহ কৰি সিঁচিব লাগে দ আৰু বাম জলাতক মাটিত এই খেতিৰ বাবে উপযোগী এই ধানো আঘোণ পুহ মাহত চপোৱা হয় বড়ো ধানৰ খেতি শালি খেতিৰ দৰেই কঠীয়া সিঁচি ভুঁই ৰুই কৰা হয় সাধাৰণতে পানীৰ যোগানৰ সুচল ব্যৱস্থা থকা মাটিত বড়ো ধানৰ খেতি কৰা দেখা যায় বৰ্তমান কৃষি বিজ্ঞানীসকলে ধানৰ বিভিন্ন জাত উদ্ভাৱন কৰিছে এইবোৰ ধানৰ খেতি কৰি খেতিয়কসকল অধিক লাভৱানো হৈছে আমাৰ অসমৰ খেতিয়কসকলেও আজিকালি অধিক উৎপাদনক্ষম ধান খেতি যেনে টাইচুং জয়া আই আৰ বাহাদুৰ পোচা আদি খেতি কৰিবলৈ লৈছে উৎপত্তি ধান খেতিৰ বাবে গৰম আৰু সেমেকা জলবায়ুৰ প্ৰয়োজন সেয়ে ধান খেতি কৰা ঠাইডোখৰ ৰদ ঘাই আৰু বৰষুণ হোৱা হ'ব লাগে পানীয়ে ধান খেতিৰ মূল উপাদান পানী নোপোৱা ঠাইত ধান খেতি ভাল নহয় ভাৰতবৰ্ষ চীন জাপান শ্ৰীলংকা বাংলাদেশ আদিত ধান খেতি কৰা হয় ধান গুটিৰ পৰা ধান গছৰ উৎপত্তি হয় সঁজুলি ধান খেতি কৰিবলৈ কিছু সঁজুলিৰ প্ৰয়োজন হয় সেইবোৰ হ'ল হাল বাবলৈ হালোৱা গৰু নাঙল যুৱলি মৈ জপকা আদি আজিকালি খেতিয়কসকলে ট্ৰেক্টৰ ব্যৱহাৰ কৰিবলৈ লৈছে খেতিপথাৰত পচন সাৰৰ উপৰি ৰাসায়নিক সাৰ আৰু কীটনাশক ঔষধো খেতিয়কসকলে ব্যৱহাৰ কৰিবলৈ লৈছে যতন ধান খেতিৰো শত্ৰু অনেক গৰু ছাগলীয়ে যাতে ধান খাই অনিষ্ট কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্ক হ'ব লাগে কোনো কোনো ঠাইত বনৰীয়া হাতীয়েও ধান খেতি বৰকৈ নষ্ট কৰে ফৰিং আৰু নানা প্ৰকাৰৰ পোকে ধান খেতি বৰকৈ অনিষ্ট কৰা দেখা যায় ধানৰ শিশ বা ডিল ওলোৱাৰ সময়ত ফৰিং গান্ধী ভূৰ পোক আদিয়ে যাতে ধান অনিষ্ট কৰিব নোৱাৰে তাৰ বাবে চৰকাৰী কৃষি বিভাগৰ লগত আলোচনা কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে চপোৱা প্ৰণালী যথা সময়ত ধান পকিলে খেতিয়কে ধানৰ শিশবোৰ কাটি আনে ইয়াকে ধান চপোৱা বা ধান দোৱা বোলে কোনো কোনোৱে মুঠি হিচাপেই ধান ভঁৰালত থয় কোনোৱে আকৌ মৰণা মাৰি গুটি ধান হিচাপে ভঁৰালত থয় উপকাৰিতা ধানৰ পৰা চাউল হয় এই চাউলৰ পৰাই ভাত আৰু নানা বিধৰ জা জলপান যেনে সান্দহ চিৰা লাডু আদি তৈয়াৰ কৰা হয় গতিকে ধান আমাৰ বাবে অপৰিহাৰ্য খেতি ধানৰ খেৰ চাউলৰ মলি তুঁহ আদি গৰু মহ হাঁহ কুকুৰা আদিৰ খাদ্য তুঁহ ইন্ধন হিচাপেও ব্যৱহাৰ হয় আজিকালি ধানৰ তুঁহৰ পৰা তেলো উলিওৱা হৈছে নিজৰ পৰিয়ালৰ আৱশ্যকতকৈ অধিক ধান উৎপাদন কৰি ধান বেছি ধন উপাৰ্জন কৰিব পাৰি মানুহৰ প্ৰধান খাদ্য ধানৰ পৰাই হয় বাবে ধানৰ মূল্য কোনোদিনে কমি যোৱাৰ সম্ভাৱনা নাথাকে সেয়ে ই এবিধ নিশ্চিত লাভজনক খেতি সামৰণি ধান খেতিৰ ওপৰতেই নিৰ্ভৰ কৰি আমাৰ দেশৰ সৰহভাগ মানুহে জীয়াই থাকে ধানৰ পৰা হোৱা চাউল আৰু চাউলৰ পৰা হোৱা বাটেই আমাৰ দেশৰ মানুহৰ প্ৰধান আহাৰ আমাৰ কথা এষাৰো আছে প্ৰথমে চাউল কথা পিছতহে হৰি কথা এতিয়াকে চাউল কথা অৰ্থাৎ প্ৰধান আহাৰ মুঠিৰ যোগাৰ হোৱা ধান খেতি অতি যত্ন সহকাৰে কৰিবলৈ আমাৰ খেতিয়কসকল আগবাঢ়ি আহিব লাগে চৰকাৰৰ ফালৰ পৰাও খেতিয়কসকলক প্ৰয়োজনীয় সকলো প্ৰকাৰৰ সহায় সহযোগ আগবঢ়াবলৈ আহিব লাগে এই ৰচনাখন সংগ্ৰহ কৰা হৈছে সহজ অসমীয়া ব্যাকৰণ আৰু ৰচনাৰ পৰা ধন্যবাদ